Hey guys, welcome to my YouTube channel. Mumbai, Mumbai, Mumbai. কিছুমান এটা মুম্বাই গৈছে কিন্তু বেছি ভাগে মুম্বাই যোৱা নাই। মুম্বাই যোৱা মানে নাইতো মুম্বাইৰ ফাষ্ট ফুডো খাই পোৱা নাই। সো গৈছে যদিও কামত গৈছিলে খাই পোৱা নাই হপায়। কিন্তু আমাৰ ডিব্ৰুগড়ত মানে মুম্বাই কুকমেন এজন আছে যত মুম্বাইত শিকি অহা আমাৰ ডিব্ৰুগড়ত মানে ফাষ্ট ফুডত কাম কৰি আছে। আমাৰ মুখত শুনিছোহে, সো আজি মই তেওঁৰ মুখৰে আপোনালোকক শুনাম, দেখাম, বুজাম, বলক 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 ভিডিঅটো আৰম্ভ কৰো। আজি মই চাইকেলখনকে লৈ যাম বুলি ভাবিছো। তো মোৰ মৰমৰ দেউখন লৈ সৰু সুৰা যাত্ৰা এটা আৰম্ভ কৰিলো। বেছি দূৰ নহয় বাৰু, 1 কিলোমিটাৰমান হ'ব। চ' গাইছ, চাই গ'লো, কি মজা লাগিছে। এখন ফুড ফাষ্টফুড নহয় বাৰু, ফুড ভেন হয়, মানে ভেনখন আধা কাটি মানে ফাষ্টফুড বনাই আছে। তো সুধিব দিয়ে নাই নিদিয়ে, চাই লৈছো এবাৰ উঠিবলৈ। উঠিব পাৰো মানে পুৰা ট্ৰেনিং কৰোতে মানে কিমান দিন লাগে? 3 বছৰ হৈ যায়। এই ইয়াত পাছপৰ্টখনত কি কি পোৱা যায়? সব আইটেম পোৱা যায়, চিকেন পোলাও, চিকেন বিৰিয়ানী, চিকেন চাওমিন, চিকেন ৰোল, চিকেন ড্ৰাই ফ্ৰাই, চিলি চিকেন, চিকেন পকোড়া, এইবোৰ আছে আইটেম। আপুনি কি বনাই বেছি ভাল পায়? বিৰিয়ানী, ৰোল, চাওমিন। আৰু ইয়াত স্পেচিয়েল খানা কি? আমাৰ ইয়াত তোমাৰ ৰোল আৰু বিৰিয়ানী। ৰোল আৰু বিৰিয়ানী, ইয়াত যদি কিবা খানা চানা লাগে ইয়াত আহি যাব, মই এড্ৰেছটো ডেছক্ৰিপশ্যনত দি দিছোঁ, এটা খাই চাওঁ আৰু কি কি হ'ব। এতিয়া তো মোৰ কাৰণে স্পেচিয়েলি নহয় বাৰু, মুম্বাইৰ চাওমিন ৰেডি হৈ আছে। তো মেইন বস্তুটো মানে চাওমিন দি দিলে চাওমিন দিলেতো নহব, কিবা কিবি বস্তু দিব। এতিয়া এইটো কি দিলে নাজানো দেই, এইটো চচ, এইটো জানো কিন্তু দেই। কাষ্টমাৰটো খানা খাই আছে দেই। এইটো কি দিছে? এইটো মেয়নিজ হ'ব দেই, মেয়নিজে হয়। Lost control of myself, I'm compromised. You're incriminating, no disguise. And you ain't never running low on supplies. 50-50 love the way you split it. 100 racks on me, spin it, babe. Light a match, get lit it, babe. Oh, yeah, they moza mostra de hilo. A hanging light to the gise. Rock, so let go. Ki moza bonese sock, chicken fry fry. Yeah, babe.
is on with a smile on my face. I'm a lady, that you are my lady. So guys, khai kintu bahut tasty lagil de. So jogging sarile jonto clock tower ase. He clock tower ta pa Milan Nagar rale jaote je field khon na pae. He field khonor usorte mane ei food bank khon bohe 3ta pa 10ta bidot. 3ta pa 10ta bidot apni jetiya jae tetiya pabo. Aha, taste karak Mumbai Cookman hatar tasty tasty item.